Hello everyone, good evening. আজিৰ ইভিনিং টাইমৰ চাহ কাপৰ লগত ভাবিলোঁ পকৰীকে বনাই খাওঁ। এই ক্ৰিস্পি পকৰীটো বনাবৰ কাৰণে মই ললোঁ আলু দুটা আৰু পিঁয়াজ দুটা। আলু দুটা ধুনীয়াকৈ গুচাই পেলাই মই সৰু সৰুকৈ কাটি ল'ম আৰু পিঁয়াজকেইটাও ঠিক তেনেদৰে মই সৰু সৰুকৈ কাটি ল'লোঁ। আপুনিও যদি আলু পকৰী ট্ৰাই কৰা নাই নিশ্চয় ট্ৰাই কৰিব, কিন্তু আজি মোৰ আলুকেইটা কটা অলপমান ডাঙৰ হ'ল। আপুনি যদি বনায় আলুকেইটা সৰু সৰুকৈ কাটি ল'ব। এয়া মই ধুনীয়াকৈ ইয়াতে বেচন আৰু পিঠাগুড়ি এড কৰি দিছোঁ, অলপমান জিৰা গুড়ি, লগতে অলপমান ৰেড চিলি আৰু অকণমান মেগী মছলা এড কৰি দিছোঁ আৰু কেঁচা জলকীয়া দুটামানো এড কৰি দিছোঁ। আপোনাৰ যদি পকৰীটো ক্ৰিস্পি কৰিব মন আছে অকল পিঠাগুড়ি দিও বনাব পাৰে। মই যিহেতু বেচনো আছিলে বেচন অলপমানো দি দিলোঁ। অলপমান পানী দি পেলাই মই এইখিনি মিক্স কৰি ল'ম। এইখিনি মিক্স কৰি থাকোঁতেই মই কেৰাহীখন গৰম হ'ব দিলোঁ আৰু এয়া মই গেছত কেৰাহীখন পাতি দিলোঁ। কেৰাহীটো গৰম হওঁতে ইয়াতে মই ৰিফাইন তেল অলপমান এড কৰি পেলাই পকৰীকেইটা ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। আপুনিও যদি এনেকৈ ট্ৰাই কৰা নাই নিশ্চয় ট্ৰাই কৰিব, বিৰাট ক্ৰিস্পি হয় আৰু বিৰাট টেষ্টি হয়। এয়া মোৰ আলু পকৰী ৰেডি। আলু পকৰীৰ লগত খাবলৈ মই বনালোঁ লাল চাহ। এইফালে পকৰী বনি আছে আৰু এইফালে মই লাল চাহ পাতি দিলোঁ। অলপমান চেনি বেছিকৈ দিছোঁ কাৰণ পকৰী আছে ন, সেইকাৰণে মানে অলপমান মিঠা হ'লে ভাল লাগে আৰু। এয়া মোৰ পকৰী ৰেডি আৰু আজিলৈ ইমানেই, বাই বাই।